লাগিলে নালাগিলে জানি জীৱনত শান্তি নহবই কি জানি কি যে হ'ব মোৰ জীৱনত দুখ কষ্টই কোলাই পাচি নধৰা হৈছে তাতে আকৌ আহিব আমাৰ এখেতৰ বাইক আমাৰ গাদুম্বাইৰ কথা কৈছোঁ যিখনে খাওঁ দিয়ে অ' ৰাম ৰাম খাইতে থাকে খাইতে থাকে এবাৰ খাওঁতে খাওঁতে প্ৰেচাৰ ষ্টক হৈ গৈছিলে নহয় আমাৰ এখেত গৈ মেডিকেল নিয়তহে বাচিছে নহয় শিপুৰী পালে গৈ হ'লে ঘৰটোৰ ভিতৰতে কিমান অকলে অকলে বহি থাকিম বুলি অলপ ওলাই আহিলোঁ নাই ইয়াতো নৰমনিছে এটা পাবলৈ নাই গাঁৱৰ মানুহখন কলৈ গ'লগৈ জানো এটাও দেখি পাবলৈ নাই অ হয়তো আমাৰ খহুৱে খোৱা দেখোন ই অকলে ভৰ দুপৰীয়াখন কলৈ গৈছে ঐ খহুৱে খোৱা খহুৱে খোৱা এফালে আছোন তাই মানে ইয়াতো পালেহি আজি মই সুধাই নেৰিছোঁ তাইক তাইক এনেই এৰি দিলে নহ'ব তাকে ভাবিছোঁ আমাৰ এখেত গোটেই দিনটো দেখা দেখি নাই কলৈ বা গ'ল মানুহটো তাত বাঁহ পাতি আছেগৈ এখেতক এখেতক মই আজি সুধাই নেৰিছোঁ কি হ'ল খুৰীদেউ কি ভাবি আছে যাই যদি ব'লক মই হ'লে যাওঁ দেই পাছত আকৌ পুচকা ভাগতে নাপাম তই যা খোৱাই খোৱা মই গৈ আছোঁ অলপ পাছত ঠিক আছে খুৰীদেউ আপুনি আহি থাকিব মই যাওঁ আহি পাই ভাতকেইটা খাই অলপ বাৰীলে ওলাই যাওঁ বুলি আহিলোঁ কলকেইটা একেবাৰে মুখামুখা কৰি আছে দেখোন মই অলপ ডায়েট মেইনটেইন কৰি আছোঁ বাৰু ভাত ভালকৈ নাখালোঁ কিন্তু এতিয়া আকৌ ভোক ভোকেই লাগিছে আমাৰ গেন্ধেলাই কল বাগানখন বহুত ধুনীয়াকৈ মেইনটেইন কৰিছে আকৌ দেই সি আকৌ দোকানখনো বহুত ভালকৈ চলাইছিলে নহয় কেলৈ জানো বন্ধ হৈ গ'ল মোৰ আকৌ সেই চাৰিবাৰমান ভাত নাখালে মানে টোপনিয়ে ভালকৈ নাহে নহয় ইছৰাম এতিয়া মই আকৌ খাবই লাগিব মোৰ মানে খাবলৈ হ'লে এনেকৈ আগজাননি এটা দিয়ে আৰু এতিয়া মই ইয়াৰ পৰা কল দুঠকমান নি সেই বাৰী চুকত লুকাই মেলি খাওঁগৈ এইবাৰহে খোৱা কথা আৰু আনি ল'লোঁ এতিয়া মোক কোনে পায় আৰু পেট নভৰালৈকে খাইতে থাকিম খাইতে থাকিম নিয়ম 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 মই গোটেই ঘৰ বিচাৰি চলাথ কৰিলোঁ বোলো গাদুম কলৈ গ'ল চাহ খাহিয়া বুলি চিঞৰি আছোঁ তই আকৌ আহি লুকাই লুকাই ইয়াত খাইছহি তোৰে যে লুকাই খোৱা স্বভাৱটো আৰু জিন্দগীত নাযাব আৰু দেই তুমিচোন জানাই মা মোৰ ভোক লাগিলে মোৰ পেটে কেনেকৈ চাউণ্ড কৰে মই সেই কল বাগানলৈ গৈছিলোঁ কল বাৰীখন চাবলৈ তাতে আকৌ কলখিনি ইমান ধুনীয়াকৈ লাগি আছে তেতিয়া মোৰ পেটে চাউণ্ড কৰিলেই নহয় সেইকাৰণে এটুক কাটি লৈ আহিলোঁ গাঁৱৰ মানুহখন দেখি মোৰ একেবাৰে মনটো ভাল লাগি গৈছে হেও মোৰ দোকানৰ ওচৰত যে ইমান ভিৰ হ'ব মই ভবাই নাছিলোঁ মোৰ এই ফুচকা ইমান বিক্ৰী হৈছে মই আজি একেবাৰে বহুত লাভ পাই গৈছোঁ সদায় যাতে এনেকৈ লাভ হৈ থাকে দেই মোৰ সেই হেল্পাৰজন গুচি গ'লগৈ নহয় আমাৰ সেই গেন্ধেলাৰ কথা কৈছোঁ একেবাৰে ফুচকা দোকানত বোলে মানুহখন ইমান ভিৰ হৈছে হেনো কোনোবাই দেখিলে আকৌ চেপেটিক কৈ দিব বুলি ভয়তে পলালেহি অকণমান সোনকালে ফুচকা দিয়কচোন পখিলী ফুচকা বাইদেউ মোৰ বিয়া এখন খাব যাবলগীয়া আছিলে মানে মই সেই ফুচকা অকণমান খাই যাবলৈ সোমাই দিলোঁ দিয়কচোন মোক সোনকালে কি সোনকালে সোনকালে এইবোৰ খেল নাই দেই মই আপোনাতকৈ আগত লাইন পাতি আছোঁ মই প্ৰথমতে পাব লাগিব চবেই লাইন পাতি আছে নহয় লাইনতে থাকক এই লাইন ভংগ নকৰিব আমিও সেই কাম বন এৰি পিনে সেই পুচকা খাবলৈহে লাইন পাতি আছোঁ আপোনাক আগত যাব দিয়া নহ'ব লেডিজ এণ্ড জেণ্টলমেনসকল আপোনালোকে কাজিয়া নকৰিব মই দি আছোঁ লাহে লাহেকৈ আপোনালোকে লাইনতে থাকক উশৃংখল পৰিৱেশ সৃষ্টি নকৰিব একে একে দুই পখিলী পুচকাৱালা চুৰি নহয়নে বনোৱাসকল দেখিছেনে আজি এদিনতে মোৰ দোকানত কিমান ভিৰ হৈ গ'ল পখিলী পুচকাৱালাৰ দোকানত আজি ভিডিঅ'টি চাই কেনে পালে জনাবচোন যদি ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আকৌ তেতিয়াহে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে পাব